নমস্কাৰ মোৰ তৰফৰ পৰা সকলোকে ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি হৈছে ৰঙালী বিহু, তো বিহু উপলক্ষে মই ভাবিছোঁ যিমান আমাৰ অসমৰ ড্ৰয়িং শিকে বা ড্ৰয়িং বহুত ভাল পায় কৰি পিনে তেওঁলোকৰ বাবে মই আজি এইটো ভিডিঅ' লৈ আহিছোঁ। ইয়াতে মই শিকাম কেনেকৈ বিহুৰ ড্ৰয়িং এটা কৰিব পাৰি। বহুত সহজে শিকাম, ইমান টানকৈ নিশিকাওঁ, বহুত সহজে শিকাম। কেনেকৈ কি শিকাম ভিডিঅ'টো আপুনি ভালদৰে চাওক। আৰু যদি মোৰ চেনেলটোত প্ৰথমবাৰ আহিছে বিহু বুলি পিনে এনেকুৱা ড্ৰয়িঙৰ ভিডিঅ' পাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্টত গৈ পিনে ক'ব ভিডিঅ'টো চাই কেনেকুৱা পালে। আৰু এতিয়া যোনে যোনে ড্ৰয়িং কৰি ভাল পায় মোৰ চেনেলটো এবাৰ চেক কৰিব পাৰে। মোৰ বহুতো ড্ৰয়িঙৰ ভিডিঅ' আছে, মেক্সিমাম ভিডিঅ' হিন্দীত বনোৱা হয়। অসমীয়াত মোৰ বেছি ভিডিঅ' নাই, কিন্তু বহুতে ভাবে কি মই অসমৰ নহয়, কিন্তু মই অসমৰে হয়। আৰু যদি আপুনি এজন অসমীয়া হয় তেন্তে মোৰ চেনেলটো এবাৰ চেক কৰি ল'ব আৰু যদি ভাল পায় ছাবস্ক্ৰাইব কৰিব। ইয়াতে মই প্ৰথমতে কি কৰিলোঁ, এটা চিম্পল কম্প'জিশ্যন এটা বনাই লৈছোঁ আৰু ৰাফ স্কেটচ এটা বনাই লৈছোঁ। দুজনী নাচনি আছে আৰু এজনে পেঁপা বজাই আছে, একদম ৰাফ স্কেটচ এটা বনাইছোঁ। তাৰপিছত মই ইয়াতে ভালকৈ ডিটেইলকৈ বনাই আছোঁ। আৰু ইয়াত আপুনি ড্ৰয়িঙৰ কাৰণে যিকোনো লাইট গ্ৰেডৰ পেঞ্চিল ইউজ কৰিব, HB নহ'লে 2B পেঞ্চিলৰ ইউজ কৰিব। একদম লাইট গ্ৰেড, একদম ডাৰ্ক পেঞ্চিল আপুনি ইউজ নকৰিব। 6B 4B এইবিলাক পেঞ্চিল ইউজ নকৰিব, কাৰণ যদি আপুনি ইমান ভালকৈ মানে আউটলাইনবিলাক বনাব নোৱাৰে, একদম মানে বিগিনাৰ লেভেলৰ হয়, যদি আপুনি ভুল কৰি দিয়ে তেনেহ'লে পেপাৰটো লেতেৰা হ'ব। তো আপুনি 2B নহ'লে HB এই দুটা পেঞ্চিল ইউজ কৰি পিনে আপুনি ড্ৰয়িংটো কৰি ল'ব। আৰু যদি আপুনি এইখন ড্ৰয়িং কৰে আপুনি কালাৰ কৰিব পাৰে। কালাৰটো মই ইয়াত বাৰু নেদেখাওঁ, আপুনি ইয়াত অইল পেষ্টেল, ৱাটাৰ কালাৰ, স্কেটচ পেন আপুনি যি ভাল পায় আপুনি ইয়াত কৰিব পাৰে। আৰু যদি আপুনি ড্ৰয়িংখন কৰে মোক ইনষ্টাগ্ৰামত টেগ কৰিব। এইখিনিয়ে ক'ম, বাকী আপুনি ভিডিঅ'টো ভালদৰে চাওক আৰু ভালদৰে শিকক কেনেকৈ কি এখন বিহুৰ ড্ৰয়িং বনাব পাৰি। আৰু একদম শেষত সকলোকে এতিয়ালৈকে যোনে মোৰ ভিডিঅ'টো চাই আছে সকলোকে মোৰ তৰফৰ পৰা ৰঙালী বিহুৰ হিয়া ভৰা ওলগ জনালোঁ।